तड़प तड़प के इस दिल से आह निकलती रही, मुझको सजा दी प्यार की, ऐसा क्या गुनाह किया तो लुट गए, हाँ लुट गए। বন্ধুসকল, হয়তো আপোনালোকৰ জিঅ' সিম ফোন ৰিচাৰ্জ কৰিবলৈ আপুনি অপেক্ষা কৰি আছিলে যে প্ৰতি বছৰৰ ধৰে যেনেকৈ কেশবেক থকা অফাৰবোৰ আহি থাকে নতুন বছৰৰ। সো নতুন বছৰৰ যদি অফাৰ আহে তেনেহলে মই ৰিচাৰ্জ কৰি লম। হয়তো আপোনালোকে পোষ্টাৰ এটা ব্যানাৰ চাইছে য'ত লিখা আছে 399 ৰিচাৰ্জ কৰিলে 100% কেশবেক পোৱা যায়, আৰু কেশবেক মানে টকাখিনি আপুনি ঘূৰাই পাব। কিন্তু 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 টকা নাপায় কেনেকে বন্ধু জানিব মন গৈছে ন? মই ইয়াৰ আহমেদ, আপোনালোকে চাই আছে ইয়াৰ আহমেদ ইউটিউব চেনেল। তো আজিৰ ভিডিঅ'ত আমি এইটো আলোচনা কৰিম। তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰো। কিন্তু বন্ধু ভিডিঅ'টো লৈ আগবঢ়াৰ আগতে এটা ৰিকুৱেষ্ট কৰো, আপোনালোকে চাই থকা ভিডিঅ'টো এটা লাইক কৰি দিয়ক। আপোনালোকৰ মৰমৰ ইয়াৰ আহমেদ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেনেহলে সাবস্ক্ৰাইব কৰি দিয়ক, আৰু ওচৰত থকা বেল আইকন যিটো বটন আছে এইটো ক্লিক কৰি দিয়ক যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগে। বন্ধুসকল, প্ৰতি বছৰৰ দৰে জিঅ' এইবাৰো দিছে, এই বছৰত মানে 2019 চনতো মানে দিছে যে হেপি নিউ ইয়াৰ অফ। বন্ধুসকল, প্ৰতিজন জিঅ' গ্ৰাহকৰ কাৰণে বন্ধুসকল 399 যদি ৰিচাৰ্জ কৰে 100% আপুনি কেশবেক পাব, মানে 100% আপুনি কেশবেক পাব। তো কেশবেক মানে আপোনালোকে গম পাইছে যে 399 ৰিচাৰ্জ কৰিলোঁ মই ঘূৰাই পাই গ'লোঁ 399। কিন্তু কিন্তু প্ৰতি বছৰৰ দৰে যেনেকৈ আপুনি কেশবেক ডাইৰেক্ট আপোনাৰ মোবাইলত বেলেঞ্চ আহি সোমাই গৈছিলে ঠিক তেনেদৰে এতিয়া নাপায়, কিন্তু এতিয়া পাব আপুনি এটা ভাউচাৰ কোড। সব ভাউচাৰ কোড কেনেধৰণৰ বন্ধুসকল, প্ৰথমে আমি আহিছোঁ এই অফাৰটো লৈ। বন্ধুসকল, অফাৰটো থাকিব 28 ডিচেম্বৰৰ পৰা 30 জানুৱাৰীলৈকে, আৰু যদি আপোনালোকে ৰিচাৰ্জ কৰে আৰু ৰিচাৰ্জ কৰাৰ লগে লগে যিটো ভাউচাৰ কোড আৰু সেই ভাউচাৰ কোডটো আপোনালোকৰ ভেলিডিটি থাকিব 15 মাৰ্চ তাৰিখলৈকে। তো 15 মাৰ্চৰ তাৰিখলৈকে আপোনালোকে শ্বপিং কৰিব লাগিব, কৈ দিলোঁ। তো আপোনালোকে শ্বপিং কৰিব লাগিব এই ভাউচাৰ কোডে। 399 যিটো ভাউচাৰ কোড পাব সেইটো ভাউচাৰ কোডেৰে আপোনালোক কিবা অনলাইন শ্বপিং সাইটৰ পৰা আপোনালোকে বস্তু কিনিব লাগে। কিন্তু ৰ'ব, আপুনি ভাবিছে এমাজন ফ্লিপকাৰ্ট নহ'ব, Ajio.com যিটো শ্বপিং সাইট আছে সো তাৰ পৰাই আপোনালোকে বস্তু ক্ৰয় কৰিব লাগিব। কিন্তু এতিয়া আপুনি ভাবিছে যে মই 399 ৰিচাৰ্জ কৰিলোঁ আৰু 399 ভাউচাৰ কোড পাই গ'লোঁ, আৰু মই 399 কি কথা Ajio.com যাম মই কিবা এটা বস্তু ক্ৰয় কৰি ল'ম, মানে কিনি ল'ম। কিন্তু নহ'ব, আপুনি কি কৰিব লাগিব মিনিমাম 1000 টকাৰ আপুনি বস্তু ক্ৰয় কৰিব লাগিব, 1000 টকাৰ বস্তু শ্বপিং কৰিব লাগিব, কিনিব লাগিব। যি কয় কিনিলেহে আপুনি 399 ডিছকাউণ্টটো আপুনি পাব। এতিয়া ভাবক অফাৰটো কেনে লাগিল? মোৰতো ভাই ভালেই লগা নাই, অলপো ভাল লগা নাই। কাৰণ কেশবেক যদি এনেধৰণৰ আকৌ শ্বপিং কৰিব লগা হয়, তথাপি অলপ ভাল লাগিছে। কিয় জানেনে যে মানে এটা মই বয়া মাইক ল'ব ওলাইছোঁ, তো বয়া মাইক ল'ব গ'লে মোৰ এটা ডিছকাউণ্ট পাই যাম। তো ভালেই হ'ব আৰু। তো বন্ধু ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি জনাব, আৰু আজিৰ এই অফাৰটো আপোনালোকৰ কেনে লাগিল কমেণ্ট কৰি জনাব। বন্ধু ভিডিঅ' সম্পূৰ্ণ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰত থকা যিটো বেল আইকন আছে সেইটো দবাই দিয়ক যাতে এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকে সদায় পায়। তো বন্ধু বিদায় মাগিছোঁ আজিৰ এই ভিডিঅ'ৰ পৰা। লগ পাম নতুন এটা ভিডিঅ' লৈ। জয় আই অসম।